নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোকৰ পাৰিজাত চিৰিয়েলখন চাই কেনে লাগে কমেণ্ট কৰি জনাবচোন। আৰু এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে দেখিবলৈ পাব পাৰিজাত চিৰিয়েলখন কেনেকৈ শ্বুটিং কৰা হৈছিল। তেনেহ'লে আহকচোন, অলপো স্কিপ নকৰাকৈ আমি ভিডিঅ'টো চাওঁ। আৰু ভিডিঅ'টো চাই ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মমি, তোর মজাটো দেখুয়া। এজনী আমার মমি। হাই পারিজাত, দূরলে যা, অল দূরলে যা। অ্যাক্সিডেন্ট হয়ে গেল। ও মাই গড, দেখিসনি এটা বস্তু এটা। কোয়াশন মমি, আমি কেনে করু নাম গিটা কই দিবা, কোনে কেনে করে। আকো ভাই স্টাইল, আকো ভাই মোর মোর সোয়ালি দুজনি, এজনি হইছে যেতিয়া শ্বটটো আৰম্ভ হ'ব ডাঙৰজনী। শ্বটটো ৰেডি, অঁ ৰোল, অঁ ৰোল। আৰু নাম্বাৰ টু হৈছে, তাইৰ হৈছে শ্বটটো ৰেডি, আমি যাম। নাম্বাৰ টু জনী মই। মালাবাই যে কৈছিলে যে ৰোজা, ইয়'ৰ আইব্ৰো ইজ ব্ৰড, ইয়'ৰ আইব্ৰো ডাউন ব্ৰড। মানে বাকী নাজানো, গিগিদা গিগিদা। আৰু মোৰ মানুহটো, মানুহটো হৈছে কি, একদম মনিটৰত মানে চুবই নহয় ধাৰ, তাৰমানে ডাইলগ পৰ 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 যে একশ্যন কলে আপোনাৰ। সেইকাৰণে মই কৈ থৈছোঁ ডাইৰেক্টৰক যে মনিটৰ একেবাৰে কৰাব নালাগে গিগিদা। মালাবা মানে আমাৰ মাৰ কথা কৈ আছে। আজি মন কৰিছো মই, thank you.
Papa is gone.